ବଙ୍ଗୋପସାଗରରୁ ମାଡ଼ି ଆସୁଛି ଆଉ ଏକ ବାତ୍ୟା ତେବେ ଆସନ୍ତା ପନ୍ଦର ତାରିଖରେ କରିବ ଲ୍ୟାଣ୍ଡଫଲ୍ ଆଉ ଏହାଛଡ଼ା ଆଜିଠୁ ତିନି ଦିନ ଯାଏଁ ପ୍ରବଳ ବର୍ଷା ସେଚିବ ତେବେ ବାତ୍ୟା ଲ୍ୟାଣ୍ଡଫଲ୍ ସମୟରେ ଏହା ପ୍ରକୋପରେ ଶହେରୁ ଶହେ କୋଡ଼ିଏ କିଲୋମିଟର ପବନ ବହିବାର ମାତ୍ର ଏହି ବାତ୍ୟାର ପ୍ରକୋପ କ'ଣ ରହିବ ତେବେ ଆଗାମୀ ଦିନରେ ମଧ୍ୟ ଚିତ୍ର ସ୍ପଷ୍ଟ ହେବ ହେଲେ ପାଣିପାଗ ବିଶେଷଜ୍ଞ ଏହା ସୂଚନା ଦେଇଛନ୍ତି ଏହାର ପ୍ରଭାବରେ ଆଜିଠାରୁ ବିଭିନ୍ନ ସ୍ଥାନରେ ପ୍ରବଳରୁ ଅତି ପ୍ରବଳ ବର୍ଷା ହେବ তে আচন্তু সম্পূৰ্ণ অপডেট উপেৰে নজৰ পকাই তা সৈতে কেও জিলাৰ কোনো সতৰ্ক ৰহব পাৰিব জাতি ভিডিঅ'কু শেষ পৰ্যন্ত দেখন্তু তাতে এই চেনেল যদি নোহোৱাত এবেই চেনেলটো সবসক্ৰাইব কৰি পাখৰ আছোঁ ঘণ্টিচিহ্ন দবাই দিয়া তেব উত্তৰ আণ্ডামান সাগৰৰে সৃষ্টি হৈ থকা ঘূৰ্ণিবয় সমুদ্ৰ পতন ঠাৰ চাৰি দশমিক পাঁচ কিলোমিটৰ যায় বায়ুমণ্ডলৰে সংক্ৰিয় ৰুমণ্ডৰ উপস্তৰৰে দুইটি বড় ঘূৰ্ণিবলয়ংলবাৰ মধ্যা ৰে উত্তৰ আণ্ডামান সাগৰ আৰু সংলগ্ন পূৰ্ব কেন্দ্ৰীয় বংগোপসাগৰৰে আচন্ত অৰ্ডালিছ ঘণ্টা ভিতৰত লঘুচাপ সৃষ্টি হবাৰ সম্ভাৱনা ৰচিছে তেবে বায়ুমণ্ডলৰ এতিয়া পশ্চিম উত্তৰ পশ্চিম দিগৰে গতি কৰি পৰৱৰ্তী চবিছ ঘণ্টাৰে দক্ষিণ ওড়িশা উত্তৰ আন্ধ্ৰপ্ৰদেশ উপকূলৰে পহঁচি পাৰে বুলি বিভাগ নিৰ্দেশক এচআাৰ চি বিশ্বাস তেবে লঘুচাপ প্ৰভাৱেৰে আচন্ত চৌদ তাৰিখৰ পাণিপাক পৰিৱৰ্তন হোৱাচ হালু মধ্যম ধৰণৰ বৰ্ষা লাগি ৰশেষ কৰি উপকূলৱৰ্তী জিলা গুড়িক বৰ্ষা সম্ভাৱনা পোন্ধৰ সতৰ যাওঁ ৰাজ্যৰ অধিকাংশ জিলাৰে ভাৰি বৰ্ষা হোৱাৰ সম্ভাৱনা ৰদেশক শ্ৰী বিশ্বাস তে আচন পোন্ধৰ তাৰিখ সুদ্ধা এতিয়া উপকূল নিকটেৰে পহঁচিব মুখ্যতঃ জগতসিংপুৰ ভদ্ৰ কেন্দ্ৰপড়া গঞ্জাম গজপতি আৰু বাশ্বৰ জিলাৰে বৰ্ষা হোৱাৰ সম্ভাৱনা ৰচি সপটে আচল অৰ্ডচাছ ঘণ্টা ভিতৰত এঘুচাপেৰে পৰিণত হ'ব এয়া তিনি চাৰি দিন সমুদ্ৰ ভিতৰত বল গোটাইবা পৰে স্থল ভাগ পাঁচৰু চাৰিদিন মধ্যৰে বা ৰূপ নেবাৰ অধিক সম্ভাৱনা ৰচি তে সমুদ্ৰৰ জলবায়ুৰ স্থিতি পৱনৰ দিগাৰ মৌচুমী প্ৰত্যাৱৰ্তন কৰাৰ সম্ভাৱ্য বাছাৰে মাড় হ'ব বুলি পূৰ্বানুমান কলেনি কিন্তু বাত্যশহৰাপৰাশাৰে মাড় হ'ব বুলি কোৱা যাওঁ তে পাণিপাগ মডেল ইণ্ডিয়া স্কাইমেট আকন অনুযায়ী আণ্ডামান সাগৰৰে সৃষ্টি ଲଘୁଚାପ ବଳୟ ଅଧିକରୁ ଅଧିକ ଘନୀଭୂତ ହୋଇ ବାତ୍ୟା ରୂପ ନେବ ତେବେ ଇଣ୍ଡୋ ଆକଳନ କହୁଛି ଯେ ଏହା ପୁରୀରୁ ଗୋପାଳପୁର ମଧ୍ୟରେ ସ୍ଥଳଭାଗ ଛୁଇଁବ ତେବେ ଅକ୍ଟୋବର ଷୋହଳ ତାରିଖ ବିଳମ୍ବ ରାତିରେ କିମ୍ବା ସତର ତାରିଖ ସକାଳେ ଏହା ସ୍ଥଳଭାଗ ଛୁଇଁବ ଏହାର ପ୍ରଭାବରେ ଉପକୂଳ ଓଡ଼ିଶା ଉତ୍ତର ଓଡ଼ିଶା ଏବଂ ପଶ୍ଚିମବଙ୍ଗରେ ପ୍ରବଳ ବର୍ଷା ହେବ তে আই এম ডি বি আকলন কওঁ যে লঘুচাপ হওক বা যা হ'ব ওড়িশাৰে ছুইব আঞ্চলিক পাণিপাক কেন্দ্ৰ নিৰ্দেশক এচ আি বিশ্বাস যে আদামান সাগৰ সৃষ্টি হৈ থকা লোহনী বয় আচাছ ঘণ্টা মধ্য লঘুচাপেৰে ৰূপ নেব তাৰপৰা এতিয়া বাূপ নেব কি নাহি বা ৰূপ নেলে কেতিয়া ভয়ংকৰ হ'ব তাহা আকলন কৰিহে কিন্তু বৰ্তমান সুদ্ধ যে এই লঘুচাপ ওকূলৰে স্থলভাগ ছুইব তাৰপিছত লঘুচাপ বয় সৃষ্টি হোৱা সমুদ্ৰৰ এতিয়া তিন ৰু চাৰি দিন ৰ তেণু এনেই স্পষ্ট চিত্ৰ অৰ্চাছ ঘণ্টা আচিব তাৰপিছত আপোন মানৰ কেও জিলা নিশ্চয় কমেণ্ট কৰি জনাইদেবে তা সৈতে এই বাত্যাৰ প্ৰভাৱ আগ কণ ৰ জা আম চেলিং সবসক্ৰাইব কৰি পাখৰ আছো বা ঘণ্টিচিহ্ন দবাই দিয়া